যোৱাকালি বিধানসভাৰ মজিয়াত হৈ যোৱা আলোচনাত টেট আৰু টেট টিচাৰ সম্পৰ্কত শিক্ষামন্ত্ৰীৰ বক্তব্য আপোনালোকৰ মাজলৈ পোনপটীয়াকৈ আগবঢ়ালোঁ। প্লিজ মিনিষ্টাৰ, দৰকাৰীকেইটাত ক'ব, বাকীখিনি কথা মই মই নাৰাখোঁ, বাকীখিনি মই প্ৰচিডিঙতো নাৰাখোঁ, যিখিনি ইয়াৰ লগত। মাননীয় অধ্যক্ষ মহোদয়, সন্মানিত বিধায়ক প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া আৰু জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়াই তেখেতসকলৰ বক্তব্যত, তেখেতসকলে আজি যিটো 301ৰ অন্তৰ্ভুক্ত যিখিনি আলোচনা কৰিবৰ বাবে বক্তব্য তেখেতসকলে আজি মজিয়াত আপোনাৰ মাধ্যমেৰে উত্থাপন কৰিছে, তাৰ বাহিৰত গৈ তেখেতসকলে কিছু কথা কৈছে, সেইখিনি আমি গুচাই দিম। মই তাৰ সেই সম্পৰ্কে মই উত্তৰ দিব বিচৰা নাই, কিয়নো তাৰ প্ৰত্যেকটো প্ৰশ্নৰে মই উত্তৰ দিব পাৰোঁ। তেখেতসকলে যিখিনি ওলাইছে ৰুচাৰ বিতংভাৱে কৰিব, কিন্তু আজি মূলত যিটো বাতৰি লৈ পেলাই এই আজি 301ৰ অন্তৰ্ভুক্ত হৈ তেখেতসকলে আজি বিষয়টো উত্থাপন কৰিছে, সেই বিষয়টো হৈছে যে আমাৰ 29 তাৰিখৰ দিনাখন কিছু শিক্ষকে, মই কিছু শব্দটো কৈছোঁ, কিছু শিক্ষকে তেখেতসকলে ৰাজপথলৈ ওলাই আহিছিল, তেখেতসকলে তেখেতসকলৰ গণতান্ত্ৰিক অধিকাৰ তেখেতসকলে সাব্যস্ত কৰিছিল, সেই সম্পৰ্কে আমাৰ ক'বলৈ একো নাই। গণতান্ত্ৰিকভাৱে যিকোনো ভাৰতীয় নাগৰিকে তেখেতসকলৰ অধিকাৰ সাব্যস্তৰ বাবে তেখেতসকলে এনেকুৱা ধৰণৰ প্ৰতিবাদ কৰিব পাৰে, কিন্তু তেখেতসকলে যিখিনি তাত অভিযোগ আনিছে সেই অভিযোগৰ সম্পৰ্কে মই একো নকওঁ, মই কোনো ধৰণৰ ভিউজ নিদিওঁ, মই খালী ফেকচুৱেল যিখিনি কথা সেইখিনি কথা মই আপোনাৰ মাধ্যমেৰে সদনৰ আগত উত্থাপন কৰিব বিচাৰিছোঁ। মই কৈছোঁ যে মই কোনো বিতৰ্কত যাব খোজা নাই, নহ'লে প্ৰত্যেকটো প্ৰশ্নৰে উত্তৰ মোৰ হাততো আছে, কোনে কৰিছিলে, অবিবি কোনে কৰিছিলে, কি ধৰণে হৈছিলে, এইবোৰ কথাৰো উত্তৰ মই ক'ব পাৰোঁ। আজি অলপ আগতে 54ত এটা আহিছিল, কোনে কেনেকুৱা 126টা পদত কেনেকৈ 7 পদৰ নিযুক্তি দিয়া হৈছিল, কাৰ দিয়া হৈছিল, সেইবিলাক কথা মই উত্থাপন কৰিব পাৰোঁ, সেই কথা মই সদনৰ মজিয়াত দাঙিব পাৰোঁ, কিন্তু মই সেই প্ৰশ্নলৈ যাবই খোজা নাই। মই এটা প্ৰতিবেদন আজি সদনৰ মজিয়াত উত্থাপন কৰিব বিচাৰিছোঁ, আৰু এই প্ৰতিবেদনৰ পিছতে সদনে নিঃসন্দেহে বিচাৰ কৰিব যে তেখেতসকলে 29 তাৰিখৰ দিনাখন প্ৰতিবাদ কৰিবলগীয়া কিবা এটা হৈছিল নে নাই, কিয়নো অলপ আগতে কোৱা হ'ল যে ডিভাইড এণ্ড ৰুল, কোনে কাক ডিভাইড কৰিছে, কোনে কেনেকৈ প্ৰৰোচিত কৰিছে, সেইবিলাক কথালৈকে মই যাব বিচৰা নাই। মই খালী যিটো মই লিখিত প্ৰতিবেদন আনিছোঁ সেই প্ৰতিবেদনখন মই পঢ়ি দিছোঁ, কোনো বিতৰ্কলৈ নোযোৱাকৈ। সৰ্বশিক্ষা অভিযান অসমৰ অধীনত কৰ্মৰত ঠিকাভিত্তিক শিক্ষকসকলৰ বিভিন্ন দাবীৰ ওপৰত আলোচনা কৰিবৰ বাবে চলিত বছৰৰ 27 জুন তাৰিখে, তাৰিখটো মনত ৰাখক সকলোৱে, 27 জুনৰ দিনাখন অসমৰ শিক্ষামন্ত্ৰী, সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজৰ প্ৰতিনিধি আৰু বিভাগীয় উচ্চপদস্থ বিষয়াসকলৰ মাজত এখন সভা অনুষ্ঠিত হয়। উক্ত সভাত ঠিকাভিত্তিক শিক্ষকসকলৰ চাকৰিৰ নিয়মীয়াকৰণকে ধৰি বিভিন্ন দাবীসমূহৰ ওপৰত বিশদ আলোচনা কৰা হয়। গতিকে কোনোবাই যদি কয় যে কোনো আলোচনা কৰা হোৱা নাই, সেই কথাটো সঠিক নহয়। এই সম্পৰ্কত যোৱা 27 জুন 19 তাৰিখৰ সভাৰ কাৰ্যবিৱৰণীৰ সিদ্ধান্তসমূহ তলত উল্লেখ কৰা হ'ল। আমি যিখন মাইনুটছ আছে, সেই মাইনুটছত আমি কি কি সিদ্ধান্ত লৈছিলোঁ, সেই সিদ্ধান্তখিনি মই সদনৰ মজিয়াত উত্থাপন কৰিব বিচাৰিছোঁ। কিয়নো বাৰম্বাৰ এটা কথা কোৱা হৈছে যে আমি যিসকল টেট শিক্ষক, এই টেট শিক্ষকসকলক আমি তেখেতসকলক অন্যায় কৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, এই টেট শিক্ষকসকলৰ যিটো প্ৰক্ৰিয়া, তেখেতসকলৰ নিযুক্তিৰ প্ৰক্ৰিয়া, তেখেতসকলক যিখন এনেকুৱা স্বীকৃতি পত্ৰ, সেই স্বীকৃতিপত্ৰখনৰ প্ৰক্ৰিয়াটো কিন্তু আমি ঠিক কৰা নাই, এইটো ঠিক কৰিছে NCTA, এইটো ভাৰত চৰকাৰৰ গেজেটত টেট শিক্ষকসকলে কি ধৰণৰ কোৱালিফিকেশ্যনছ লাগিব, এই গেজেট নটিফিকেশ্যনত কিন্তু সেই কথাটো সুস্পষ্টভাৱে লিখা আছে, আমি তাত কিন্তু বেলেগ কোনো পৰিৱৰ্তন অনা নাই। আৰু এই ক্ষেত্ৰত আপোনালোকৰ জ্ঞাতাৰ্থে মই এখন 2014 চনত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ নাছিলে আৰু তেতিয়া আপোনালোকে এখন পাব্লিক নটিচ, সেই সময়ৰ চৰকাৰে এখন পাব্লিক নটিচ দিছিলে টেট শিক্ষকসকলৰ সম্পৰ্কে, আৰু তাত তেখেতসকলে কি কৈছিলে, তাৰ 2 নম্বৰ পেৰাগ্ৰাফত কৈছিলে, কোৱালিফাইং টেট উড নট কনফাৰ এ ৰাইট অন এনি পাৰ্চন
for recruitment engagement as teacher as kunok apuni as it is only one of the eligibility criteria for appointment the other criteria being academic and professional qualifications as per NCTE norms recruitment of teacher is based on merit as well as per merit as per the marks obtained by the candidate in the academic and professional qualification examination and TET পৰৱৰ্তী সময়ত যিটো টেটৰ সম্পৰ্কে এন চি টিয়ে যিটো কৈছে তেখেতসকলে কি কৈছে যে যিটো চাৰ্টিফিকেট এই চাৰ্টিফিকেটখনৰ মেদ হ'ব মেক্সিমাম অফ 7 years আৰু সিদিনাখন আপোনালোক সকলোৱে বাতৰি কাকতত দেখিছে যেতিয়া পাৰ্লিয়ামেণ্টত আমাৰ যি হিউমেন ৰিচোৰ্চ মিনিষ্টাৰক সোধা হৈছিল তেখেতেও কৈছে যে এইখনৰ মেদ হ'ব 7 বছৰ এতিয়া আমাৰ যিসকল শিক্ষক যিসকল আমাৰ কাম কৰি আছে কিয়নো আমি সকলোৱে জানো যে আমাৰ চৰকাৰে 30,078 জন শিক্ষকক ঠিকাভিত্তিক তেখেতসকলক সৰ্বশিক্ষাৰ মাধ্যমেৰে বৰ্তমানে সমগ্ৰ শিক্ষা হৈছে কিন্তু সৰ্বশিক্ষাৰ মাধ্যমেৰে 30,078 জন শিক্ষকক তেখেতসকলক ঠিকাভিত্তিক নিযুক্তি দিয়া হৈছিলে পৰৱৰ্তী সময়ত এই চৰকাৰ অহাৰ পিছত এই যিখিনি 12 চনতে আমাৰ টেট পৰীক্ষা পতা হৈছিলে এই 12 চনত পতা টেট পৰীক্ষাৰ পৰা 11,447 জনক তেখেতসকলক ষ্টেট পুল হিচাপে মানে ষ্টেটে সম্পূৰ্ণ এছ অ' পি ডিৰ পৰা তেখেতসকলে এই তেখেতসকলৰ দৰমহা দিয়া হয় এটা ফিক্স পে'ৰ এগেইনষ্টে এই 11,447 গৰাকীক ষ্টেট পুল শিক্ষক হিচাপে নিযুক্তি দিয়া হৈছিলে আৰু যিটো নিয়মীয়াকৰণৰ কথা বাৰম্বাৰ হৈ আছে গোটেই বিষয়টো হৈছে সকলোৱে আমাৰ ৰাজ্য চৰকাৰৰ যিটো পুৰণি যিটো আমাৰ এমপ্লয়মেণ্টৰ বেচিছ আছিলে সেইটোলৈ যাব খোজে তাৰমানে তেখেতসকলে ষ্টেট পুলতো থাকিব নোখোজে সৰ্বশিক্ষাটো থাকিব নোখোজে তেখেতসকলে ষ্টেট গভৰ্ণমেণ্টৰ যিটো নৰ্মেল ৰিক্ৰুইটমেণ্ট সেই নৰ্মেল ৰিক্ৰুইটমেণ্টত আহিব খোজে আৰু এই নৰ্মেল ৰিক্ৰুইটমেণ্টত এই চাম যিসকল টেট উত্তীৰ্ণ আছিল কিয়নো কৈছোঁৱে যে 2012 চনৰ পিছত বিভিন্ন বিশেষ কেটেগৰীৰ কিছু সকলৰ বাবে টেট পৰীক্ষা পতা হৈছিল কিন্তু জেনেৰেল টেট পতা হোৱা নাই আৰু তেখেতসকলৰ ভিতৰৰ পৰা এই 2012 চনৰ জেনেৰেল পৰীক্ষাত উত্তীৰ্ণসকলৰ পাৰৰ পৰা 21,000তকৈ অধিক ব্যক্তিক কিন্তু ৰেগুলাৰাইজ কৰা হৈছে বৰ্তমানে তেখেতসকলৰ কি দাবী বৰ্তমানে যেতিয়া কিয়নো 7 বছৰৰ কাৰণে আছিল 2012 চনৰ পৰা 2019 চনত তেখেতসকলৰ যিখন চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেটখনৰ মেদ উকলি গৈছে এতিয়া কথাটো আহিছে তেখেতসকলৰ যিটো কথা সেই কথাটো তেখেতসকলৰ কথা হৈছে যে আমি যিহেতু এবাৰ টেটত পৰীক্ষাত উত্তীৰ্ণ হৈছোঁ আমি কৰ্মৰত গতিকে আমাৰ এতিয়া বয়সো নাই আৰু আমি দ্বিতীয়বাৰ আমি কোনো টেট পৰীক্ষাত বহিব নিবিচাৰোঁ এই সম্পৰ্কে মই যে এই যে ক'লোঁ যে 27 তাৰিখৰ দিনাখন 27 জুনৰ দিনাখন আমাৰ এখন বৈঠক হৈছিল আৰু কোন কোন বহিছিল যিসকলে আজি অভিযোগ আনি আছে তেখেতসকলৰ প্ৰতিনিধি তেখেতসকলৰ সভাপতি আহিছিল অন্যান্য কাৰ্যনিৰ্বাহকৰ সদস্য আহিছিল আৰু তাত আমি কি সিদ্ধান্ত লৈছোঁ আৰু সেই সিদ্ধান্তখিনি কেনেকৈ তেখেতসকলে প্ৰতিবাদ কৰিবলগা অৱস্থালৈ নিলে সেই কথাটো এই সদনে মাননীয় সদনে বিচাৰ কৰি চাব আমাৰ তাত যিখিনি আছে মাইনুটখিনি ইয়াত আছে মই আপোনাৰ ওচৰত দাখিল কৰিম আৰু এইখিনি আমি জেনেৰেলি আমি পাব্লিছ কৰিছোঁ ৱেবছাইটত দিয়া হৈছে তথাপি মই পঢ়ি শুনাইছোঁ দ্য কণ্ট্ৰেকচুৱেল টিচাৰ্ছ এণ্ড ষ্টেট পুল টিচাৰ্ছ ৱৰ্কিং আণ্ডাৰ সৰ্বশিক্ষা অভিযান উইল বি কনচিডাৰ্ড এজ ইন চাৰ্ভিচ টিচাৰ্ছ ফৰ দ্য পাৰ্পাছ অফ ৰেগুলাৰাইজেশ্যন অফ দেয়াৰ চাৰ্ভিচেছ এগেইনষ্ট ভেকেণ্ট পোষ্ট অফ ৰেগুলাৰ টিচাৰ আণ্ডাৰ দ্য ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন আছাম আমি তেখেতসকলক কৈছোঁ যে যিসকলে কৰ্মৰত তেখেতসকলক আমি ইন চাৰ্ভিচ টিচাৰ বুলি তেখেতসকলক গণ্য কৰিম দ্বিতীয়তে নেক্সট ছেকেণ্ড পেৰা এজ কণ্ট্ৰেকচুৱেল টিচাৰ এণ্ড ষ্টেট পুল টিচাৰ্ছ ৱৰ্কিং আণ্ডাৰ সৰ্বশিক্ষা অভিযান উইল বি কনচিডাৰ্ড এজ ইন চাৰ্ভিচ টিচাৰ ফৰ দ্য পাৰ্পাছ অফ ৰেগুলাৰাইজেশ্যন অফ দেয়াৰ চাৰ্ভিচেছ এগেইনষ্ট ভেকেণ্ট পোষ্ট অফ ৰেগুলাৰ টিচাৰ আণ্ডাৰ দ্য ডিপাৰ্টমেণ্ট অফ এলিমেণ্টাৰী এডুকেশ্যন আছাম দ্য কুৱেশ্যন অফ আপাৰ এজ লিমিট এণ্ড ভেলিডিটি পিৰিয়ড অফ এক্সিষ্টিং টেট চাৰ্টিফিকেট উইল নট বি এপ্লিকেবল 27 তাৰিখৰ দিনাখন আমি তেখেতসকলক কৈছোঁ যে যিহেতু আমি আপোনালোকক ইন চাৰ্ভিচ কেণ্ডিডেট বুলি গণ্য কৰিম গতিকে আপোনালোকে পুনৰবাৰ টেট পৰীক্ষা দিয়াৰো প্ৰয়োজন নাই আৰু আপোনালোকৰ বয়সৰ ক্ষেত্ৰতো কোনো সীমাৰ কথা নাহিব হয় দে মে
অফ দেয়ার ফ্রি উইল মেবি টু মই কৈছো যে মেরিটৰ গতিকে তেখেতে যদি অনুভৱ কৰে যে নহয় মই 80ৰ পৰা মই 120 কৰিব বিচাৰো বা বেছি আৰু ভাল কৰিব খোজো তেওঁ ফ্রি অফ হিজ ওন হিজ অর হার ফ্রি উইল হি অর সি ক্যান অ্যাপিয়ার ইন টেট তাৰপিছত তিন নম্বৰটো মই পঢ়ি শুনাইছো এজ দ্য চাৰ্ভিচেছ অফ কন্ট্ৰেকচুৱেল টিচাৰ এণ্ড ষ্টেটফুল টিচাৰ ৱৰ্কিং আণ্ডাৰ সৰ্বশিক্ষা অভিযান উইল বি কনচিডাৰ্ড এজ ইন চাৰ্ভিচ টিচাৰ দে উইল বি এণ্টাইটেল ফৰ অল বেনিফিটছ ৰিলেটেড টু চেলাৰী ৱেন হিজ অৰ হাৰ চাৰ্ভিচ উইল বি ৰেগুলাৰাইজ তেওঁলোকে যদি টেট যিটো ইন চাৰ্ভিচ কেণ্ডিডেট হিচাপে আমাৰ যিখিনি ভেকেঞ্চি ওলাব তাত যদি তেওঁলোকে চাকৰি পায় দে উইল বি এলিজিবল ফৰ দ্য ৰেগুলাৰ scale of salary and other benefits that is given to other regular employees ami tatu kua nai je no hoy apnaloke dapabo sari number the service of these in service teachers will be regularized against vacant post of regular teacher yet at ase je excluding 909635 post which have already been advertised tamna ami 9635টা পদৰ বাবে আমি আবেদন কৰি আমি বিজ্ঞাপন দিছিলোঁ আৰু এই বিজ্ঞাপনৰ বিপৰীতে তেখেতসকলৰ এছামে কোৰ্টলৈ গৈছে যিহেতু এইটো ছাবমিছ হৈ আছে গতিকে সেই ক্ষেত্ৰত এইটো প্ৰযোজ্য নহ'ব বুলি আমি সুস্পষ্টভাৱে কৈছোঁ ফ্ৰম টাইম টু টাইম এজ এণ্ড হোৱেন ৰেগুলাৰ ভেকেঞ্চিজ এৰাইজ আণ্ডাৰ ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন আছাম ফলোয়িং ডিপাৰ্টমেণ্টেল নৰ্মছ এণ্ড কণ্ডিশ্যনছ দ্য ডিপাৰ্টমেণ্ট অফ এলিমেণ্টাৰী এডুকেশ্যন উইল ফ্ৰেম ক্ৰাইটেৰিয়া প্ৰচিডিয়াৰ ফৰ ৰেগুলাৰেশ্যন অফ দ্য চাৰ্ভিচেছ এতিয়া এই যিটো তেখেতসকলৰ লগত আমাৰ হৈছিলে এইটো এটা সংগঠন আছিলে সেইটো হৈছে মই নামটো কৈ দিছোঁ সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজ তেখেতসকলৰ যিটো সংগঠন সেই সংগঠনটোৰ লগত 27 তাৰিখৰ দিনাখনে আমাৰ এখন তেখেতসকলৰ লগত আমাৰ বৈঠক হৈছিলে আৰু সেই বৈঠকত আমি এই সিদ্ধান্তখিনি তেখেতসকলক অৱগত কৰিছিলোঁ আৰু দিছ ইজ এজ পাৰ মাইনিউট অফ দেট মিটিং তাৰপিছত যিখিনি ষ্টেট পুলৰ শিক্ষক তেখেতসকলো আহিছিল তেখেতসকলৰ লগতো আমাৰ একেখিনি কথা হৈছে তেখেতসকলে এই কথাখিনিৰ মান্যতা মানি তেখেতসকলে কৈছে যে তেখেতসকল কোনো এনেকুৱা ধৰণৰ প্ৰতিবাদত তেখেতসকলে অংশগ্ৰহণ নকৰে আৰু এটা গ্ৰুপ আছিলে যিসকল সংৰক্ষিত আসনৰ বিপক্ষে যিসকলে নিযুক্তি পাইছে তেখেতসকলেও আহিছিলে তেখেতসকলৰ প্ৰায় 6000 তেখেতসকলৰ সদস্য আছে এই সদস্যসকলেও কিন্তু কৈছিলে যে তেখেতসকলেও এনেকুৱা ধৰণৰ যিহেতু এটা চৰকাৰে এটা সিদ্ধান্ত লৈছে সেই সিদ্ধান্ত তেখেতসকল সন্তুষ্ট আৰু তেখেতসকলে এই যিটো প্ৰতিবাদৰ কথা যি কোৱা হৈছে সেই প্ৰতিবাদত তেখেতসকলে অংশগ্ৰহণ নকৰে কিন্তু আমি দেখিলোঁ যে তেখেতসকলৰ কথা বতৰা পতাৰ পিছতো তেখেতসকলক বাৰম্বাৰ বিভিন্ন মিডিয়াৰ মাধ্যমেৰে তেখেতসকলক আবেদন কৰাৰ পিছতো তেখেতসকলে কিন্তু 29 তাৰিখে তেখেতসকলৰ যি প্ৰতিবাদ কাৰ্যসূচী সেইটো অব্যাহত ৰাখিলে এতিয়া এই মাননীয় সদনে বিচাৰ কৰিব যে 27 তাৰিখে এনেকুৱা সিদ্ধান্ত লোৱাৰ পিছত আকৌ তেখেতসকলে 29 তাৰিখে কি কি বিচাৰি পেলাই তেখেতসকলে প্ৰতিবাদ কৰিলে কিয়নো 27 তাৰিখেতো আমি গোটেইখিনি সিদ্ধান্ত লৈছোঁ তাৰপিছতো পৰৱৰ্তী সময়ত কি হৈছে সেইখিনি কওঁ সৰ্বশিক্ষা অভিযান অসমৰ অধীনত কৰ্মৰত ঠিকাভিত্তিক শিক্ষকসকলৰ বিভিন্ন দাবীৰ ওপৰত যোৱা 27 জুন তাৰিখে সবিশেষ আলোচনীৰ ওপৰত উল্লেখ কৰা ধৰণে এই শিক্ষকসকলৰ দাবীসমূহৰ প্ৰতি যুক্তিসংগত সঁহাৰি সন্মাই আমি সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছতো এইখিনি যিখিনি কথা কৈছে এইখিনি প্ৰতিবাদ কৰাটো আমি অনুভৱ কৰিছোঁ যে সমীচীন হোৱা নাই উক্ত প্ৰতিবাদকাৰী টেট উত্তীৰ্ণ শিক্ষকসকলে 29 তাৰিখে প্ৰতিবাদ সাব্যস্ত কৰাৰ প্ৰকৃত কাৰণ চৰকাৰৰ বোধগম্য নহ'ল কিয়নো 27 তাৰিখে আমি গোটেইখিনি সিদ্ধান্তই ললোঁ তেতিয়া 29 তাৰিখে আকৌ আন্দোলন কৰিবলগীয়া কি থাকিল ঠিক আছে আৰু তেখেতসকলক কৈছে যে ডিভাইড এণ্ড ৰুল মইতো কওঁ ওলোটা আমি ডিভাইড নকৰিলোঁ তেখেতসকলৰ মাজৰ এটা যদি এছামে আহি পেলাই আমাৰ লগত আলোচনা কৰি কয় যে আমি আপোনালোকৰ যি আপোনালোকে সিদ্ধান্ত লৈছে সেই সিদ্ধান্তৰ লগত আমি একমত আমি প্ৰতিবাদত অংশগ্ৰহণ নকৰোঁ তেতিয়াহ'লে কি সেই তেখেতসকলক ডিভাইড এণ্ড ৰুল কৰা হ'ল নেকি ঠিক আছে উল্লেখ কৰা হয় যে প্ৰাথমিক শিক্ষা বিভাগৰ OM নাম্বাৰ ইয়াৰ পিছত যিহেতু সেইটো এখন মিটিঙৰ মাইনুটছ আছিল পৰৱৰ্তী সময়ত অফিচ মেম'ৰেণ্ডমৰ মাধ্যমেৰে আমি আৰু এখন অফিচ মেম'ৰেণ্ডমৰ মাধ্যমেৰে এই যিখিনি সিদ্ধান্ত লৈছিলোঁ এই সিদ্ধান্ত কিন্তু এই OMৰ মাধ্যমেৰে আমি কিন্তু চৰকাৰীভাৱে প্ৰকাশ কৰিছোঁ ঠিক আছে এতিয়া
মই মাননীয় অধ্যক্ষ মহোদয়, ময়ো এটা কথা ক'ব পাৰোঁ, আৰু সেই কথাটো হৈছে যে শিক্ষাক লৈ ৰাজনীতি হ'ব নালাগে, শিক্ষাক লৈ ৰাজনীতি হ'ব নালাগে। শিক্ষা সকলোৰে বাবে, আমাৰ ল'ৰা ছোৱালীয়ে যেনেকৈ পঢ়া শুনা কৰিব পাৰে সকলোৰে ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰক। আৰু দ্বিতীয় কথা, চৰকাৰৰ সদিচ্ছাৰ সম্পৰ্কে কাৰোবাৰ মনত সন্দেহ থাকিব পাৰে, কোনোবা এটা ৰাজনৈতিক কাৰণৰ বাবে তেখেতসকলে প্ৰতিবাদ কৰিব পাৰে, সেই সম্পৰ্কে তেখেতসকলে প্ৰতিবাদ কৰাৰ অধিকাৰ আছে, প্ৰতিবাদ কৰিছে ক'বলৈ নাই। কিন্তু তেখেতসকলে যিভাৱে কথাবোৰ কৈছে, এই কথাবোৰ মই যিখিনি তথ্য আজি এই সদনৰ মজিয়াত দাঙি ধৰিলোঁ, এই তথ্যখিনিৰ পিছত আপোনালোক সকলোৱে চিন্তা কৰি চাওক, আপোনালোকে সকলোৱে বিবেচনা কৰি চাওক। মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপুনি নিজে সিদ্ধান্ত কৰিছে, এসময়ত আপুনি চৰকাৰ চলাইছিলে, আপুনি এই ক্ষেত্ৰত আপুনি চিন্তা কৰি চাওক যে এই ক্ষেত্ৰত 29 তাৰিখৰ দিনাখন প্ৰতিবাদ কৰিব অহাৰ কিবা যুক্তিযুক্ততা আছিল নেকি? কিয়নো তেখেতসকলে যিখিনি বিচাৰিছে গোটেইখিনি 27 তাৰিখৰ দিনাখনে আমি তেখেতসকলৰ লগত সিদ্ধান্ত লৈছোঁ, তেখেতসকলৰ লগত আমি বুজা পৰা কৰি আমি এখন মাইনুচত চাইনো কৰিছোঁ। 29 তাৰিখৰ দিনাখন অলপ আগতে কোৱা হৈছে যে বহুতে কুলাৰ কেঁচুৱা লৈ তেখেতসকল আহিছে। মইতো প্ৰশ্ন সুধিব পাৰোঁ, যদি কুলাৰ সেই কেঁচুৱাটোৰ মানৱ অধিকাৰ নাই নেকি? মই বিতৰ্ক নোযোৱাকে মই যিখিনি কথা উত্থাপন কৰিলো, পৰৱৰ্তী সময়ত যদি বিতৰ্ক গভীৰ হৈছে, আৰু আমাৰ ইয়াত বহুত ডিভাইচ আছে, আনক, আপোনালোকে ডিবেট কৰিব, ময়ো ডিবেট কৰিম। আপোনালোকক কৈছো যে প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ দিবলৈ মই সাজু।